হেল্ল' ষ্টুডেণ্টছ, আজি তোমালোকৰ কাৰণে লৈ আহিছোঁ কিছুমান বিশেষকৈ ট্ৰেণ্ডিং কোৰ্ছ। আৰু এই ট্ৰেণ্ডিং কোৰ্ছবিলাক তুমি কৰি উঠাৰ পিছত তোমালোকৰ স্কিলবিলাক বহুতখিনি আপগ্ৰেড হ'ব আৰু ইন ফিউচাৰ তোমালোকে সেই স্কিলৰ ওপৰত নিজে কাম কৰি ভালদৰে জব কৰিব পাৰা। ঠিক আছে, এতিয়া তোমালোকে হয়তো ডিগ্ৰী কৰি আছা আৰু কোনোবাই হয়তো কিবা এটা নতুন কোৰ্ছ কৰিম বুলি চিন্তা কৰি আছা। তো তোমালোকৰ কাৰণে বেষ্ট আমি তেনেকুৱা কিছুমান কোৰ্ছৰ কথা আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম। প্ৰথমতে তোমালোকক এই ভিডিঅ'টোত ৱেলকাম জনাইছোঁ। তো যিবিলাকে নতুন আমাৰ চেনেলটোত ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ যে নাপাহৰা। তোমালোকে যদি নতুনকৈ আহিছা ছাবস্ক্ৰাইব কৰি দিয়া আৰু শ্বেয়াৰ কৰি দিলা সেইবিলাক ষ্টুডেণ্টক যিবিলাকে আচলতে এনেকুৱা ধৰণৰ কোৰ্ছৰ ভিডিঅ' বিচাৰি আছে। চ' বেষ্ট হ'ব আজিৰ ভিডিঅ'টো তোমালোকৰ কাৰণে। চ' আমি জানিম যে আচলতে 12ৰ পিছত বিশেষকৈ যদি তোমালোকে 12ত এতিয়া পঢ়ি আছা বা ক্লাছ 10 পাছ কৰি উঠিছা আৰু ভাবিছা যে বেষ্ট কিছুমান কোৰ্ছৰ কাৰণে কি ল'লে তোমালোকৰ কাৰণে বেষ্ট হ'ব। চ' প্ৰথম যদি চাওঁ আমি তেনেহ'লে ডিপ্ল'মা ইন ডিজিটেল মাৰ্কেটিং। এতিয়া তোমালোকে যদি জানা এতিয়া ITৰ যুগ, পূৰা আমাৰ দেশখন ইনফৰমেশ্যন টেকন'লজিত বহুত আগবাঢ়ি আছে। এতিয়া ডিজিটেল মাৰ্কেটিংনো কি হয়? বহুতৰে এখন মনত এটা প্ৰশ্ন হ'ব পাৰে যে ডিজিটেল মাৰ্কেটিং অলপ শুনা যেন লাগে, কাৰণ এতিয়া বহুততে দেখা পোৱা যায় ন। ডিজিটেল মাৰ্কেটিং হৈছে কি কিছুমান ডিজিটেল প্লেটফৰ্মত, বিশেষকৈ ইউটিউব হওক, ফেচবুক, ইনষ্টাগ্ৰাম, ছ'চিয়েল মিডিয়া প্লেটফৰ্মত যদি তোমালোকে এড বা মাৰ্কেটিং কৰিব পাৰিছা তাক ডিজিটেল মাৰ্কেটিং বুলি কোৱা হয়। হয়তো এই ভিডিঅ'টো চোৱাৰ সময়ত তোমালোকে বিভিন্ন ধৰণৰ এডছ কিছুমান পাই আছা আৰু এই এডছবিলাক বিশেষকৈ ডিজিটেল মাৰ্কেটাৰবিলাকে কৰে। ডিজিটেল মাৰ্কেটাৰ ক'ত লাগে? বিশেষকৈ এতিয়া কোম্পেনীজবিলাকত ডিজিটেল মাৰ্কেটাৰ ডিমাণ্ড বহুত, কাৰণ কোম্পেনীজবিলাকে বিচাৰে যে নিজৰ ছাৰ্ভিচ আৰু যে নিজৰ প্ৰডাক্টবিলাক চেল কৰিবৰ কাৰণে ডিজিটেল মাৰ্কেটাৰক হায়াৰ কৰে আৰু হায়াৰ কৰাৰ পিছত ডিজিটেল মাৰ্কেটাৰ যাতে ভালদৰে নিজৰ প্ৰডাক্টবিলাক বা নিজৰ ছাৰ্ভিচবিলাক যাতে ভিতৰতে চেল কৰিব পাৰে। চ' আছিল ডিজিটেল মাৰ্কেটিং। কেনেকৈনো ডিজিটেল মাৰ্কেটাৰ হ'ব পাৰি? এতিয়া মই ইয়াতে লিখিছোঁ যে কমপ্লিট এ বেচেলাৰ ডিগ্ৰী। বহুতৰে মনত প্ৰশ্ন কৈছিল হাই ছেকেণ্ডাৰী, লিখিছে ইয়াতে ডিগ্ৰী। কথাটো হৈছে কি তোমালোকে যদি হায়াৰ ছেকেণ্ডাৰী কৰিছা তথাপি তোমালোকে ডিজিটেল মাৰ্কেটাৰ কেৰিয়াৰ ষ্টাৰ্ট কৰিব পাৰা। যদি তোমালোকৰ বেচেলাৰ ডিগ্ৰী আছে তেতিয়াহ'লে ভাল হ'ব। লাৰ্ণ ইম্পৰ্টেণ্ট ডিজিটেল মাৰ্কেটিং স্কিলছ, যেনে তাৰ ভিতৰত যদি পৰা SEOৰ ভিতৰত পৰিব গুগল এডছ, ফেচবুক এডছ, ইনষ্টাগ্ৰাম এডছ আৰু ছ'চিয়েল মিডিয়া যিবিলাক ট্ৰেণ্ডিং চলি থাকিব সেই এডছবিলাক তোমালোকে জানিব লাগিব যাতে তোমালোকে প্ৰডাক্ট আৰু ছাৰ্ভিচ চেল কৰিব পাৰা। ঠিক আছে, কনচিডাৰ চাৰ্টিফিকেশ্যন, বুট কেম্প এণ্ড কোৰ্ছ। তো সেই কোৰ্ছবিলাক বা সেইবিলাক চাৰ্টিফিকেট কৰিব লাগিব যিবিলাক বৰ্তমান ট্ৰেণ্ডিঙৰ লগত তোমালোকৰ জড়িত। তো এনেকৈ তোমালোকে এজন ভাল ডিজিটেল মাৰ্কেটাৰ হ'ব পাৰিবা। 4 নম্বৰ ষ্টেপ এটা কৈছোঁ যে এণ্ট্ৰি লেভেল ডিজিটেল মাৰ্কেটিং জবছ। ইয়াৰ দ্বাৰা কি হ'ব? তোমালোকে কিছুমান এক্সপিৰিয়েঞ্চ থকা ডিজিটেল মাৰ্কেটাৰৰ লগত কাম কৰিব পাৰিবা আৰু সেই এণ্ট্ৰি লেভেল জবৰ পৰা তোমালোকে যথেষ্টখিনি কাম শিকিব পাৰিবা। ঠিক আছে, আৰু যিবিলাক এডছ তোমালোকে ট্ৰেণ্ডত চলাবা সেইবিলাক এডছে তোমাক যথেষ্টখিনি হেল্প কৰিব তোমাৰ নিজৰ পৰ্টফলিঅ'খন বনোৱাত। চ' এনেকৈ তোমালোকে ডিজিটেল মাৰ্কেটাৰ এজ এ কেৰিয়াৰ ষ্টাৰ্ট কৰিব পাৰিবা। ডিজিটেল মাৰ্কেটিঙৰ পিছত আছে এতিয়া আমাৰ ডিপ্ল'মা ইন মাল্টিমিডিয়া এণ্ড 3D এনিমেশ্যন এণ্ড ভিজুৱেল এফেক্ট। এতিয়া বহুতে এইটো নাম যদি ভাবিব বাপৰে কিনো ডাঙৰ নাম, যে ডিপ্ল'মা ইন মাল্টিমিডিয়া 3D এনিমেশ্যন এণ্ড ভিজুৱেল এফেক্ট। এইটো বিশেষকৈ তোমালোকে জানা যে এতিয়া বহুত এনিমেশ্যন চিনেমা এদি চোৱা, কাৰ্টুন চিনেমা চোৱা, যিবিলাক আমি বাচ্চাবিলাকে বিশেষকৈ ভাল পায়, এনিমেশ্যন চিনেমা বা কাৰ্টুনেই হওক। চ' এই চিনেমাবিলাকতো আচলতে কোনেও বনায়, ভাবি চাইছেনে কেতিয়াবা? চ' এই যিবিলাক কাৰ্টুন বা এনিমেশ্যন চিনেমা বনায় সেইবিলাকে বনায় বিশেষকৈ এনিমেটৰবিলাকে। আৰু এই এনিমেটৰ কৰাৰ কাৰণে সেইটো কৰিব লাগিব তুমি বিশেষকৈ ডিপ্ল'মা ইন মাল্টিমিডিয়া কৰিব লাগিব। মাল্টিমিডিয়া কৰিলে তোমালোকে জানিবা কেনেকৈনো 3D মডেলিং কৰিব লাগে। 3D মডেলিঙৰ ভিতৰত পৰে বিশেষকৈ তাত কেনেকৈ তোমালোকে ভাল কিছুমান পৰ্ট্ৰেট মডেল কৰিব পাৰা, কেনেকৈ 3D মডেল বনাই ক্ৰিয়েট কৰি সেইবিলাক ষ্টৰি বনাব পাৰা। উদাহৰণস্বৰূপে আমি কিছুমান ল'ব পাৰোঁ কাৰ্টুন নেটৱৰ্কত চলি থকা তোমালোকৰ সেই 2D টম এণ্ড জেৰীৰ পৰা আদি কৰি একদম ছটা ভীমৰ পৰা আদি কৰি গোটেইবিলাক এনেকুৱা ধৰণৰ শ্ব' কিছুমান বনায়। আৰু এই বনোৱা তোমালোকে আচলতে এজ এ কেৰিয়াৰ মাল্টিমিডিয়া ডিপ্ল'মা কৰি ল'ব পাৰা। ঠিক আছে, আৰু ইয়াতে বিশেষকৈ শিকোৱা হয় এনিমেশ্যন আৰু ভিজুৱেল এফেক্ট। ঠিক আছে, এই কোৰ্ছটোত বিশেষকৈ দেখা যায় যে ই আণ্ডাৰ গ্ৰেজুৱেট হয়, ডিউৰেশ্যন দেখা যায় 1 বছৰ হয়, কেতিয়াবা ই 2 বছৰ বা 3 বছৰলৈকে যায় যদি তোমালোকে স্পেচিয়েলিষ্ট কৰিব খোজা। ইলিজিবিলিটি লাগে 10+2, অলপ আগতে কৈছোঁ যে 10+ হ'লেও এইবিলাক কোৰ্ছত তোমালোকে ভালদৰে এডমিট হ'ব পাৰা। আৰু এডমিশ্যন লোৱাৰ পিছত এনৰোল কৰাৰ পিছত তাত ধুনীয়াকৈ এই কোৰ্ছটোৰ বিষয়ে ভালদৰে নলেজ জানিব পাৰা। ইয়াত বিশেষকৈ ছফ্টৱেৰ অৰিয়েণ্টেড আৰু তোমালোকক ক্ৰিয়েটিভ হ'বৰ কাৰণে ভালদৰে শিকোৱা হয়। এইটো আচলতে এডমিশ্যন প্ৰচেছটো মেৰিট বেচিছ হয়, বহুতকে স্কলাৰশ্বিপ দিয়ে বিভিন্ন ধৰণৰ ইনষ্টিটিউশ্যনবিলাকত, বিশেষকৈ ইয়াত প্ৰাইভেট ইনষ্টিটিউশ্যনবিলাকত তোমালোকে এডমিশ্যন ল'লে কল কৰি ল'লে ভালদৰে পৰামৰ্শ ল'ব পাৰিবা। কোৰ্ছ ফিজ বহুতে যদি তাত তোমালোকে স্কলাৰশ্বিপ পোৱা তেতিয়াহ'লে 10,000 হ'ব আৰু এই 1 লাখ বা 10 লাখ টকালৈকেও যাব পাৰে। ঠিক আছে, আৰু এভাৰেজ চেলাৰী এই কোৰ্ছটো শিকি উঠাৰ পিছত তোমালোকেনো আচলতে কিমান চেলাৰী পাবা?
ঠিক আছে 2 লাখৰ পৰা 10 লাখ বা আনলিমিটেড ক'ব পাৰি চেলাৰী ল'ব পাৰা ঠিক আছে আনলিমিটেড কৈছোঁ যিবিলাক বহুত হাই ৰেংকৰ পজিশ্যনত থাকে এজ এ আৰ্টিষ্ট ভিজুৱেল এফেক্ট এণ্ড এনিমেশ্যন ঠিক আছে ৰিক্ৰুইটিং প্লেটফৰ্ম বিশেষকৈ কলেজত কেতিয়াবা তোমালোকে য'ত যিখন কলেজ বা ইনষ্টিটিউশ্যনত ল'বা এডমিশ্যন তাত ষ্টুডিঅ' কিছুমানৰ পৰা অনলাইন ৰিক্ৰুইট কৰিবৰ কাৰণে আহে ঠিক আছে যাৰ কাৰণে ইয়াতে লিখা আছে যে কলেজ ৱেবছাইট ডিজাইনিং কোম্পানীজ এইবিলাকৰ ক্ষেত্ৰত এই বিশেষকৈ 3D আৰু এনিমেশ্যন ভিজুৱেল এফেক্টৰ আৰ্টিষ্টৰ দৰকাৰ হয় এক আৰ্টিষ্ট বুলি এইকাৰণে কোৱা হয় কাৰণ ইয়াতে কিছু আৰ্টিষ্টিকৰ লগত যেনে কাম আছে পেইণ্টৰ লগত কিছুমান কাম আছে যাৰ কাৰণে আৰ্টিষ্ট বুলিও কোৱা হয় যেনে ভিজুৱেল এফেক্ট আৰ্টিষ্ট 3D এনিমেশ্যন আৰ্টিষ্ট ঠিক আছে এটা 4 নম্বৰ হৈছে ডিপ্লোমা ইন ৱেব ডিজাইনিং এটা ৱেব ডিজাইন বুলি কোৱাৰ লগে তোমালোকে হয়তো বহুতে জানা যে ৱেব ডিজাইন আচলতে কি হয় এটা মোবাইলত যিকোনো ইনফৰমেশ্যন আমি ল'বৰ কাৰণে যেতিয়া আমি কিবা এটা বস্তু টাইপ কৰি দিওঁ বেছ শ্বুৱে হওক বা বেছ গিটাৰে হওক চ' এই বেছ গিটাৰ বা বেছ শ্বুজ বা বেছ লেপটপৰ বিষয়ে জানিবৰ কাৰণে আমাক কিছুমানে ইনফৰমেশ্যন প্ৰভাইড কৰে আৰু ইনফৰমেশ্যন প্ৰভাইড কৰা সেই প্লেটফৰ্মটোৱে কয় আচলতে ৱেবছাইট হয় চ' তাৰ কাৰণে আজিকালি কোম্পানীজবিলাকৰ তোমালোকে ৱেবছাইট ডিজাইনাৰ হায়াৰ কৰে আৰু তাত এজ এ তোমালোকে ৱেবছাইট ডেভেলপাৰ বা এজ এ ডিজাইনাৰ কাম কৰিব পাৰা এতিয়া ৱেবছাইট ডিজাইনৰ কিছু অকণমান মই ভিতৰুৱা কথা কৈছোঁ বাকীবিলাক কোৰ্চৰ ক্ষেত্ৰত আমি বিজ্ঞান বিষয়ে আলোচনা কৰা নাছিলোঁ কাৰণ ৱেবছাইট ডেভেলপমেণ্ট বহুত এটা হট বা ট্ৰেণ্ডিং কোৰ্চ হয় আৰু এইটো কৰি উঠাৰ পিছত 100% চিয়'ৰ তোমালোকে কাম পাবাই ইয়াতে ছফ্ট স্কিল আৰু হাৰ্ড স্কিল দুয়োটাই কামত দিয়ে বিশেষকৈ আমি যদি যাওঁ হাৰ্ড স্কিলত ষ্ট্ৰেটেজি এছিঅ' ষ্ট্ৰেটেজি টেষ্টিং এণ্ড বাগিং ইউজাৰ ইণ্টাৰফেচ ডিজাইন ডাটাবেছ মেনেজমেণ্ট এনেকুৱা বিভিন্ন ধৰণৰ কাম কৰিবলগীয়া হয় ঠিক আছে প্ৰজেক্ট মেনেজমেণ্ট ছফ্ট স্কিলৰ ভিতৰত আহিব ডাটা এনালাইচিছৰ কাম আহিব চ' এই ছফ্ট স্কিল আৰু হাৰ্ড স্কিল এই দুয়োটাৰ ক্ষেত্ৰতে তোমালোকৰ প্ৰযোজ্য হ'ব বিশেষকৈ যিবিলাকে ভাবে যে ৱেব ডেভেলপাৰ হ'ব ঠিক আছে ৱেব ডেভেলপ কোনবিলাক হয় বিশেষকৈ আমি মোবাইলত বা কম্পিউটাৰত টেবলেটত যিকোনো ডিজিটেল গেজেটছত যেতিয়া আমি ইনফৰমেশ্যন এটা পাবলগীয়া হয় তেতিয়াহ'লে যি আমি টাইপ কৰোঁ অৰ্থাৎ আমি যদি লিখিছোঁ যে বেষ্ট লেপটপ আণ্ডাৰ 2000 ৰুপিজ তাত কি আহিব হয়তো ফ্লিপকাৰ্ট আহিব পাৰে এমেজন আহিব পাৰে এনেকুৱা বিভিন্ন ধৰণৰ অনলাইন প্লেটফৰ্ম এই প্ৰত্যেকটো প্লেটফৰ্ম আচলতে এটা ৱেবছাইট হয় ইউটিউবো এটা ৱেবছাইট হয় গুগলো এটা ৱেবছাইট হয় চ' এই প্লেটফৰ্মবিলাক ডিজাইন কৰাটোত সাধাৰণতে যিকোনো কোম্পানী এটাই আজিকালি বিচাৰে আৰু সেই কোম্পানীটোৱে নিজৰ ছাৰ্ভিচবিলাক ভালদৰে অনলাইন লিষ্টেড কৰিব বিচাৰে এইটোৰ লগত বিশেষকৈ আমি প্ৰথমে আলোচনা কৰা ডিজিটেল মাৰ্কেটিঙৰ বহুত ডাইৰেক্ট বা প্ৰত্যক্ষভাৱে লিংক আছে এতিয়া ৱেবছাইট ডেভেলপৰ ক্ষেত্ৰত মই অকণমান আৰু ভিতৰত গৈছোঁ ইয়াতে 3 প্ৰকাৰত কাম কৰিব পাৰে এটা আছে ফ্ৰণ্ট এণ্ড ডেভেলপাৰ যিয়ে ৱেবছাইটটোৰ একদম ষ্ট্ৰাকচাৰেল ডিজাইন কৰে আৰু এটা আছে বেক এণ্ড ডেভেলপাৰ যিয়ে ভিতৰত ডিজাইন কৰে অৰ্থাৎ ডাটাবেছত কাম কৰে ঠিক আছে ইয়াৰ বিষয়টো মই ফুল এটা ডিটেইল ভিডিঅ' বনাম ৱেবছাইট ডেভেলপাৰনো কেনেকৈ হ'ব পাৰা বা ৱেবছাইট ডিজাইনাৰনো কেনেকৈ হ'ব পাৰা ৱেবছাইট ডেভেলপাৰ আৰু ডিজাইনাৰৰ মাজত ডিফাৰেঞ্চটো কি আহিবলগীয়া ভিডিঅ' এটাত বনাম তলত তোমালোকে কমেণ্ট কৰিবলৈ নাপাহৰিবা কমেণ্ট কৰিলে মোৰ কাৰণে সুবিধা হ'ব যে কোনবিলাকে আচলতে আমাৰ এই ভিডিঅ'বিলাক ফ'ল' কৰি আছা ঠিক আছে আৰু এই দুয়োটাই যিয়ে ফ্ৰণ্ট এণ্ড আৰু বেক এণ্ডত একেলগে কাম কৰে সেইজন মানুহক আমি ক'ব পাৰোঁ সেইজন আমি আচলতে ডেভেলপাৰক ক'ব পাৰোঁ ফুল ষ্টাক ডেভেলপাৰ অৰ্থাৎ দুয়োটাই কাম কৰে ফ্ৰণ্ট এণ্ডো কাম কৰে ফ্ৰণ্ট এণ্ড মানে হৈছে ষ্ট্ৰাকচাৰেল ডেভেলপ যে কৰি লয় তাৰপিছত বেক এণ্ডত যে কাম কৰে ডাটাবেছত কাম কৰে বা ছাৰ্ভাৰত কাম কৰে বেক এণ্ডত কাম কৰিব সেইবিলাক কোৱা হ'ব বেক এণ্ড ডেভেলপাৰ আৰু দুয়োটাই যিয়ে কাম কৰিব তাক কোৱা হ'ব ফুল ষ্টাক ডেভেলপাৰ ঠিক আছে বুজি পাইছা আৰু এবাৰ মই থুলমূলভাৱে বুজাই দিছোঁ এবাৰ যে যদি ফ্ৰণ্ট এণ্ড মানে যিটো আমি দেখি পাই থাকোঁ এটা ছাইটৰ ৱেবছাইটত তেতিয়াহ'লে সেইটো হ'ব এটা ফ্ৰণ্ট এণ্ড আৰু বেক এণ্ড অৰ্থাৎ যেতিয়া আমি এমেজনত যাওঁ তাত আমি এড নাও বাই নাও অপশ্যনটো দিওঁ বাই নাও অপশ্যনটো দিয়াৰ পিছত এটা প্ৰচেছ ঘটে ন যে অৰ্ডাৰটো ক'ৰবাত যায় যোৱাৰ পিছত ছাৰ্ভাৰত যোৱাৰ পিছত অৰ্ডাৰ কোনোবাই পায় সেই যিটো প্ৰচেছ যিটো আমি দেখি নাপাওঁ প্ৰচেছ সেই প্ৰচেছটো এটা বেক এণ্ডত বনাই থয় যাৰ কাৰণে এটা বেক এণ্ড ডেভেলপাৰ বুলি কোৱা হয় আৰু যিজন ডেভেলপাৰে একেলগে দুয়োটা কাম কৰে সেইজনক কোৱা হ'ব ফুল ষ্টাক ডেভেলপাৰ ঠিক আছে চ' আহিবলগীয়া নেক্সট ভিডিঅ' এটাত হয়তো আমি একেটা টপিকৰ বিষয়ত আলোচনা কৰিম যে হোৱাট কোৱালিফিকেশ্যন ডু আই নিড টু বি ৱেব ডেভেলপাৰ তাৰপিছত হাউ লং ডাজ ইট বিকাম এ ৱেব ডেভেলপাৰ আমি কিমান সময় লাগে এজন ৱেব ডেভেলপাৰ হ'বৰ কাৰণে হাউ ডু আই ষ্টাৰ্ট ৱৰ্কিং এজ এ ৱেব ডেভেলপাৰ ইজ ইট হাৰ্ড টু বিকাম এ ৱেব ডেভেলপাৰ চ' এনেকুৱা বিভিন্ন গুগলৰ কিছুমান প্ৰশ্ন আছে যিবিলাক সাধাৰণতে বিভিন্ন ধৰণৰ ইউজাৰ বিভিন্ন ধৰণৰ ষ্টুডেণ্টে জানিব বিচাৰে আৰু সেইবিলাক টপিকৰ ওপৰত আমি ভালদৰে নেক্সট এটা ভিডিঅ'ত আমি আলোচনা কৰিম যাৰ কাৰণে নিউ ভিডিঅ' আৰু তোমালোকে এইটো ভালদৰে ছাবস্ক্ৰাইব কৰি থোৱা চেনেলটো আৰু যাতে নেক্সট ভিডিঅ'টোৰ এলাৰ্ট পাই যায় তাৰ কাৰণে ঘণ্টা বজানটো দবলৈ নাপাহৰিবা ঠিক আছে এতিয়া আহিলে আমাৰ মেইনলি যে ডিপ্ল'মা ইন হোটেল মেনেজমেণ্ট
টপিক বাকীকেইটাতকৈ অকণমান টপিকটো অকণমান ইয়াৰ বেলেগ হয় নাই এইটো আচলতে ডিপ্ল'মা লেভেলৰ কোৰ্চ কৈছোঁ এইটো আচলতে কিছুমানে গ্ৰেজুৱেশ্যন লেভেল বা বেচেলাৰ লেভেলৰ কোৰ্চো কৰে মই এইটো ডিপ্ল'মাৰ ক্ষেত্ৰত কৈছোঁ যে খুব কম 6 মাহ বা এবছৰ কৰাৰ পিছত তোমালোকে হোটেল মেনেজমেণ্ট কোৰ্চ কৰাৰ পিছত বিভিন্ন ধৰণৰ হোটেলত যেনেকৈ তাজ হওক অব্ৰয় হওক বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ হোটেলত এজ এ হোটেল মেনেজমেণ্ট হিচাপে তোমালোকে কাম কৰিব পাৰা এইটো হায়াৰ ছেকেণ্ডাৰীৰ পিছতে কাম কৰিব পাৰা ঠিক আছে এক্সামিনেশ্যন টাইপ ছেমিষ্টাৰ ৱাইজ হয় ফাৰ্ষ্ট ছেমিষ্টাৰ ছেকেণ্ড ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ এনেকৈ ছেমিষ্টাৰ ৱাইজ হয় অৱশ্যে প্ৰত্যেকটো ইনষ্টিটিউশ্যনৰ আণ্ডাৰত নিজৰ নিজৰ কোৰ্চবিলাক ডিজাইন কৰে যাৰ কাৰণে ছেমিষ্টাৰ ৱাইজ হ'লেও কেতিয়াবা এইটো তোমাক 6 মান্থৰ কোৰ্চটো শেষ কৰি দিয়ে বা এবছৰ ডিপ্ল'মাটো কিছুমান শেষ হৈ যায় ঠিক আছে এতিয়া যদি চাওঁ ইলিজিবিলিটি 10+2 তত আগতে কৈছোঁৱে 10+2 যিহেতু লগত ৰিলেটেড আৰু 10,000ৰ পৰা একদম 2 lakhs লৈকে কোৰ্চ ফি হ'ব পাৰে চ' এতিয়া আহিলে যে এনেকুৱা ধৰণৰ কোৰ্চ আমি 10,000 ক'তনো পায় বহুতৰে মনত এটা প্ৰশ্ন আহিব পাৰে চ' ASDM আছাম স্কিল ডেভেলপমেণ্ট মেনেজমেণ্টৰ আণ্ডাৰ আমাৰ অসম চৰকাৰৰ পৰা কেতিয়াবা এই 6 মান্থৰ ডিপ্ল'মাটো দি থাকে আৰু তাত সম্পূৰ্ণ বিনামূলীয়া হয় হোটেল মেনেজমেণ্টৰ ক্ষেত্ৰত যথেষ্টখিনি কাম কৰি আছে অসম চৰকাৰে গতিকে তোমালোকে সেই ৱেবছাইটত মাজে মাজে চেক কৰি থাকিব পাৰা য'ত বিশেষকৈ ইনফৰমেশ্যন ট্ৰেইনিং ছাকচেছ ষ্টৰিজ ৰিকুৱাৰমেণ্ট এণ্ড কেৰিয়াৰ প্ৰধানমন্ত্ৰী যদি যিবিলাক আঁচনি থাকিছে সেই আঁচনিবিলাকৰ কথা এই ৱেবছাইটটোত তোমালোকক দিব গতিকে মাজে মাজে চেক কৰি থাকিবা ঠিক আছে এতিয়া আহিলে যে হোটেল মেনেজমেণ্ট কৰিলোঁ এতিয়া বহুতৰে মনত আহিব যে মই অলপমান বেলেগ কোৰ্চ বিচাৰোঁ তাৰ কাৰণে আছে এইটো বেহতেৰিন কোৰ্চটো হৈছে ডিপ্ল'মা ইন এডভাৰটাইজিং এণ্ড মাৰ্কেটিং ঠিক আছে ডিপ্ল'মা ইন এডভাৰটাইজিং মাৰ্কেটিং এইটো বহুত ধুনীয়া এটা কোৰ্চ এটা বহুত ট্ৰেণ্ডিং কোৰ্চ এই কোৰ্চটো কৰি উঠাৰ পাছত তোমালোকে মাৰ্কেটিঙৰ বহুতখিনি নলেজ পাই যাবা এই এডভাৰটাইজিং আৰু মাৰ্কেটিঙৰ ডিপাৰ্টমেণ্টৰ ক্ষেত্ৰত বিশেষকৈ আগতে যিটো ডিজিটেল মাৰ্কেটিঙৰ কথা আলোচনা কৰিছিলোঁ ইয়াতে ডিজিটেল মাৰ্কেটিঙৰ লগতে তোমাক গোটেইখিনি বিশেষকৈ কোম্পানী এটাৰ কেনেকৈ লছ প্ৰফিট মেকিং লগতে মাৰ্কেটিং কৰি কেনেকৈ আপডেট কৰিবলগীয়া হয় কোম্পানী এটাক বা অৰ্গেনাইজেশ্যন এটাক কেনেকৈ মানুহৰ মাজত নিবলগীয়া হয় গোটেইখিনি কথা এই ডিপ্ল'মা কোৰ্চত বা চাৰ্টিফিকেট কোৰ্চত তোমালোকক ভালদৰে শিকায় ঠিক আছে যাৰ কাৰণে এই কোৰ্চত তোমাৰ কৰিলে যিকোনো অৰ্গেনাইজেশ্যন বা কোম্পানী তোমালোকে কাম কৰাৰ সুযোগ পোৱাৰ এটা সুবিধা থাকে ঠিক আছে ইলিজিবিলিটি যদি চাওঁ তেতিয়াহ'লে 10+2 লাগে যিকোনো প্ৰাইভেট ইনষ্টিটিউশ্যনত তোমালোকে জইন কৰিব পাৰা ইনষ্টিটিউশ্যনত এডমিশ্যন ল'ব পাৰা কেতিয়াবা অৱশ্যে বেচেলাৰ কোৰ্চৰো বিশেষকৈ প্ৰাধান্য দিয়া হয় ঠিক আছে আৰু অনলাইন প্লেটফৰ্মত তোমালোকে যদি চোৱা তেতিয়াহ'লে অনলাইন প্লেটফৰ্মত তোমালোকে ভালদৰে কিছুমান ইনষ্টিটিউট বিচাৰিব পাৰা যিবিলাক ইনষ্টিটিউটত বিশেষকৈ এই কোৰ্চৰ বিষয়ে শিকোৱা হয় ঠিক আছে যদি ইয়াতে দিয়া আছে ডিপ্ল'মা যদি মাৰ্কেটিং আৰু এডভাৰটাইজিঙৰ বিষয়ে কৰা চ' প্ৰথমে তোমালোকে অনলাইনলৈ যাবা আৰু ডিপ্ল'মা এডভাৰটাইজিং মাৰ্কেটিঙৰ বিষয়ে ভালদৰে ৰিচাৰ্চ কৰিবা যদি বিচৰা যে এই কোৰ্চৰ বিষয়ে তোমালোকে আগবাঢ়িব বিচাৰা তেতিয়াহ'লে আগবাঢ়িবা ঠিক আছে আৰু যদি ডিটেইল লাগে তেতিয়াহ'লে তলত কমেণ্ট বক্সত অন্ততঃ কমেণ্ট কৰিবলৈ নাপাহৰিবা ডিটেইল আমি এইবিলাকৰ ওপৰত এই কোৰ্চবিলাকৰ ওপৰত ডিটেইল কিছুমান ভিডিঅ' বনাম যাতে আমি গম পাওঁ কোনে কোনে তোমালোকে এই ভিডিঅ'বিলাক আমাৰ ফ'ল' কৰি আছা আৰু তেতিয়া আমি সেই কোৰ্চটোৰ পাৰ্টিকুলাৰ কোৰ্চটোৰ ওপৰত যিটো কোৰ্চ তোমালোকে ইণ্টাৰেষ্ট তাৰ ওপৰত ভিডিঅ' বনাম ঠিক আছে এতিয়া যদি আমি চাওঁ নেক্সট এক্সামিনেশ্যন যিটো টাইপ হ'ব সেইটো ছেমিষ্টাৰ ৱাইজ হ'ব ঠিক আছে আৰু যিটো গোটেইখিনি কোৰ্চ ফিজ ডিপ্ল'মা যদি কোৰ্চ হয় যদি 6 মান্থৰ কেতিয়াবা 10,000 যদি গভমেণ্ট কিছুমান স্কিমৰ আণ্ডাৰত আহে তেতিয়াহ'লে কোৰ্চ ফিজ 10,000ৰ পৰা ষ্টাৰ্ট হয় কিন্তু যদি প্ৰাইভেট ইনষ্টিটিউশ্যনত যোৱা তেতিয়াহ'লে 2 লাখলৈকে এই কোৰ্চ যায় ঠিক আছে চ' এইটোৱে আছিলে বিশেষকৈ আজি আমাৰ গোটেইখিনি মানে হায়াৰ ছেকেণ্ডাৰী পাছ কৰাৰ পিছত তোমালোকে কি কি স্কিল ল'ব পৰাৰ ভিতৰত বেষ্ট কিছুমান স্কিল আৰু ট্ৰেণ্ডিং কিছুমান কোৰ্চ ঠিক আছে চ' নেক্সট এটা ভিডিঅ'ত আৰু এটা টপিকত আমি আলোচনা কৰিম আৰু যদি তোমালোকে কিবা পাৰ্টিকুলাৰ টপিক এটা বিচৰা য'ত আমি আমাৰ এই কোৰ্চবিলাকৰ বিষয়ে আলোচনা তেতিয়াহ'লে তলত কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিবা যদি নতুনকৈ আহিছা তেতিয়াহ'লে চেনেলটো আমাৰ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব নিশ্চয় কৰিবা চ' আজিলৈ ইমানে থেংক ইউ বাই বাই নতুন এটা ভিডিঅ'ত লগ পাম